হাই ফ্রেন্ডস, ওয়েলকাম টু মাই ইউটিউব চ্যানেল সাকসেস এমবি। আজি আমি কিছু নতুন তথ্য লগতে কারেন্ট এফেয়ার্স লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ। এয়া প্ৰথম তথ্যটো লৈ আহিছোঁ, এইটো হৈছে যে পৃথিৱীৰ ভিতৰত আটাইতকৈ মূল্যৱান দ্ৰব্যবিধ কি বা আটাইতকৈ দামী দ্ৰব্যবিধ কি, সেইটো হৈছে এণ্টিমিটাৰ। আৰু এই এণ্টিমিটাৰটো প্ৰায় 1928ত ব্ৰিটিছ ফিজিকিষ্ট মানে পদাৰ্থ বিজ্ঞানী পাল ডিৰাকে আৱিষ্কাৰ কৰিছিল, আৰু ইয়াৰ মূল্য হৈছে প্ৰায় 100 মিলিয়ন মাৰ্কিন ডলাৰ। কিমানত? 1 মিলিগ্ৰাম, মাত্ৰ 1 মিলিগ্ৰামৰ মূল্যই 100 বিলিয়ন মাৰ্কিন ডলাৰ হয়। গতিকে খুবেই ইম্পৰ্টেণ্ট। আৰু এখেত হৈছে ডিৰাক, পাল ডিৰাক, ব্ৰিটিছ পদাৰ্থ বিজ্ঞানী, তেখেতে এইটো আৱিষ্কাৰ কৰিছিল। ইয়াৰ পিছলৈ আহিছোঁ আমি নেক্সট দ্বিতীয়টো নতুন তথ্যলৈকে। এইটো হৈছে এটা শিশুৰ দেহত যিমান পৰিমাণৰ পানী থাকিব লাগে, সিমানখিনি পানী এজন প্ৰাপ্তবয়স্ক মানুহৰ দেহত থাকে। গতিকে এজন প্ৰাপ্তবয়স্ক মানুহৰ দেহত থকা তাপৰ পৰিমাণটো এটা শিশুৰ দেহত থকা পানীৰ পৰিমাণৰ সমান। তাপ বুলি কোৱা গৈছে, মোৰ ভুল হৈছে, এইটো হৈছে পানীৰ পৰিমাণ, দুয়োটাৰে পানীৰ পৰিমাণ সমান, বেছি নহয় কমো নহয়। গতিকে এজন শিশুৰ প্ৰাপ্তবয়স্কৰ দেহত কিমান থাকে? 5-6 লিটাৰ থাকে। গতিকে সিমানখিনি পানী এজন শিশুৰ দেহতো থাকে। ইয়াৰ পিছত আহিল আমাৰ বডিত যিটো ব্লাড চাৰ্কুলেশ্যন হৈ থাকে, তেজে যি গতি কৰি থাকে, এই তেজৰ গতিটো কিমান হয়? তেজৰ গতিটো প্ৰায় 1 টোপাল তেজক আমাৰ সৰ্বশৰীৰ যদি গতি কৰিব খোজে, তেনেহ'লে ইয়াৰ তাপ মানে সময় লাগিব 1 মিনিট। মাত্ৰ 1 মিনিটত 1 টোপাল তেজে সৰ্বশৰীৰ ঘূৰি আহিব পাৰে। ইম্পৰ্টেণ্ট তথ্য হয়, মনত ৰাখিব। ইয়াৰ পিছত আহিলে আমাৰ বডিত যিখিনি তাপ উৎপন্ন হয়, এই উৎপন্ন তাপখিনি 1 ঘণ্টাত যিমানখিনি তাপ উৎপন্ন হ'ব, সিমানখিনি তাপে প্ৰায় 5 লিটাৰ পানী উতলাব পাৰে। গতিকে খুবেই ইম্পৰ্টেণ্ট তথ্য হয়, গতিকে আমাৰ 5 লিটাৰ পানী উতলাব পাৰে। ইয়াৰ পিছত আহিলে আমাৰ এটা নতুন তথ্য, সেইটো হৈছে বাদুলি হয়। আৰু এই বাদুলি যি বেট একমাত্ৰ স্তন্যপায়ী প্ৰাণী যিয়ে উৰিব পাৰে। বাদুলিৰ প্ৰায় 977 বিধ প্ৰজাতিৰ আছে বুলি চিনাক্ত কৰা হৈছে বৰ্তমানলৈকে, আৰু ইয়াক ফ্লাইং ফক্স বুলি বহুতে কয়। আৰু ফ্লাইং ফক্স বুলি কোৱাৰ উপৰিও এই বাদুলি চৰাইবিধ আটাইতকৈ বেছিকৈ পোৱা যায় আমেৰিকাৰ টেক্সাছ প্ৰদেশত থকা ব্ৰাকেন কেভত। আৰু এই ব্ৰাকেন কেভত আটাইতকৈ বেছি বাদুলি বা পৃথিৱীৰ ভিতৰত আটাইতকৈ বেছি বাদুলি থকা ঠাই হয়, সেইটো মনত ৰাখিব। ইয়াৰ পিছৰ তথ্যটোলৈ আহিছোঁ, মানুহৰ দেহৰ আটাইতকৈ দীঘল কোষবিধ কি? আৰু মানুহৰ দেহত থকা আটাইতকৈ দীঘল কোষবিধ হৈছে স্নায়ুকোষ। আৰু স্নায়ুকোষৰ বিভিন্ন অংশ এইবিলাক আপোনালোকে জানি ল'ব। ইয়াৰ পিছত এটা কাৰেণ্ট এফেয়াৰ্ছলৈ আহিব গৈছোঁ। কাৰেণ্ট এফেয়াৰ্ছ, জেনেৰেল নলেজ দুয়োটাই মই আলোচনা কৰি যাম প্ৰত্যেকটো ভিডিঅ'তে, গতিকে আপোনালোকে চাই যাব। প্ৰথমটো হৈছে টুইটাৰে পাৰ্মানেণ্টলি ছাছপেণ্ড কৰিছিল ফৰ্মাৰ প্ৰেচিডেণ্ট ডনাল্ড ট্ৰাম্প। আৰু ইয়াৰ কাৰণটো কি? ৰিস্ক অফ ফাৰ্ডাৰ ইনচাইটমেণ্ট অফ ভাইলেঞ্চ, যে যিটো ডনাল্ড ট্ৰাম্পৰ যিবিলাক ছাপৰ্টাৰ আছিলে আৰু তেওঁলোকে মিছ ইউজ কৰিছিলে এই মিডিয়াটোক, আৰু ফলস্বৰূপে কি হ'ল, তেওঁক পাৰ্মানেণ্টলি ছাছপেণ্ড কৰি দিছিল। আৰু গতিকে ডনাল্ড ট্ৰাম্পে এতিয়া আৰু টুইট কৰিব নোৱাৰিব, খুবেই ইম্পৰ্টেণ্ট হয়, সেইকাৰণে যধে মধ্যে এইটো আমি ইউজ কৰিব নোৱাৰোঁ। যি নহওক, এনেকুৱা এডিচনেল ইনফৰ্মেশ্যন তথা জেনেৰেল নলেজৰ ওপৰত আৰু একোটা সদায় মই পাৰিলে যিটো কাৰেণ্ট এফেয়াৰ্ছ লৈ আহিম আপোনালোকৰ লৈ
আপোনালোকে চাই থাকিব বুলি আশা থাকিল। যদি ভিডিওটো ভাল পাইছে লাইক কৰিব, কমেন্ট কৰিব, কমেণ্টত জনাওক কেনেকুৱা ভিডিঅ' লাগে, তথা ছাবস্ক্রাইব কৰিব বুলি আশা থাকিল, আৰু নিজৰ বন্ধু বান্ধৱৰ লগত শ্বেয়াৰ কৰি ল'ব। থেংকছ ফৰ ৱাচিং।